প্রিয় বন্ধু বান্ধবী সকল, জয়জ্যোতি ইউটিউব চ্যানেল বাম্পাৰ জি কে অসমীয়া ৱৰ্ল্ড লৈ আপোনাক আদৰণি জনালো। সদায় টাইট জিন্স পিন্ধিলে কি হব? ইয়াৰ শুদ্ধ উত্তৰটো হল, সদায় স্কিনি জিন্সৰ দৰে টাইট ফিটিং কাপোৰ পিন্ধিলে স্বাস্থ্যজনিত ডাঙৰ সমস্যাৰ সৃষ্টি হব পাৰে, য'ত প্ৰস্ৰাৱৰ সংক্ৰমণ, শুকনৰ সংখ্যা কম হোৱা, কুকুৰৰ আক্ৰমণ আদি অন্তৰ্ভুক্ত। বেছিকৈ মদ খালে কি হয়? সময়ৰ লগে লগে অত্যাধিক মদ্যপান কৰিলে দীৰ্ঘদিনীয়া ৰোগ, উচ্চচাপ, হৃদৰোগ, ষ্ট্ৰোক, যকৃতৰ ৰোগ আৰু পাচনতন্ত্ৰৰ সমস্যা আদিৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে। এইবোৰৰ উপৰিও ইষ্ট, মুখ, ডিঙি, খাদ্যনলী, যকৃত, বৃহদন্ত্ৰ আৰু মলদ্বাৰৰ কেঞ্চাৰ হ'ব পাৰে। ভাৰতৰ আটাইতকৈ পবিত্ৰ নদীখন কি আৰু কিয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল, পবিত্ৰ নদীটো হ'ল গংগা নদী। হিন্দু তীৰ্থস্থান, ইয়াক তীৰ্থ বোলাৰ বিশেষ তাৎপৰ্য আছে। হিন্দুসকলে নিজৰ মৃতকৰ ছাই এই নদীত পেলাই দিয়ে। ইয়াৰ দ্বাৰা মৃতকক স্বৰ্গলৈ প্ৰত্যক্ষ বাদ দিয়া হয় বুলি ভবা হয়, আৰু ইয়াৰ বাবে গংগাৰ পাৰত বহুতো দাহ মন্দিৰ নিৰ্মাণ কৰা হৈছে। ইয়াৰ উপৰি হিন্দু বিশ্বাসৰ মতে কিছুমান বিশেষ অনুষ্ঠানত নদী বা নদীত গা ধুলে পাপ ক্ষমা হয় আৰু মোক চেনেলটো সাবস্ক্রাইব কৰি বেল আইকনটো অন কৰি ৰাখিব, যাতে মোৰ নতুন নতুন ভিডিঅ'বোৰ তৎক্ষণাত পাব পাৰে। ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ।